নমস্কাৰ জনাইছোঁ সকলোকে এই ভিডিঅ'টো হ'ল সাতাইশ জুলাইৰ কথা আপোনালোকৰ বাৰু নামঘৰ মঠ মন্দিৰ আদিৰ দৰে বিভিন্ন ধৰ্মীয় অনুষ্ঠানবোৰলৈ গ'লে মনত কেনে অনুভৱ হয় নিশ্চয়কৈ সকলোৰেই মনত অত্যন্ত শান্তি আৰু সুখ অনুভৱ হয় পিছে এতিয়া আহোঁ ভিডিঅ'টোত দেখুওৱা এই বৌদ্ধ মহটোৰ বিষয়ে কবলৈ এয়া হৈছে চৰাইদেউৰ জিলাৰ চেপন চুফি ৰাস্তাৰেদি গ'লে ৰাস্তাৰ কাষৰতেই পোৱা দিচাংপানী শ্যাম গাঁৱত অৱস্থিত দিচাংপানী বৌদ্ধ মন্দিৰ ইয়াক দিচাংপানী খাম ইয়াং বৌদ্ধ মহ নামেৰেও জনা যায় এই মহটো ঊ ঊনৈছশ ছয়ত্ৰিছ চনৰ পৰা ঊনৈছশ ছয়চল্লিছ চনৰ ভিতৰত নিৰ্মাণ কৰা হৈছিল ইয়াত গৌতম বুদ্ধৰ অন্যতম প্ৰিয় শিষ্য চাৰিপুট মহামংগালীনৰ পবিত্ৰ সমাধিৰ চাই সংৰক্ষণ কৰা হৈছে এই মহটো বৌদ্ধ পৰম্পৰাৰ লগতে তাই কাময়াং সংস্কৃতিৰো এক অন্যতম কেন্দ্ৰ এইং বৌদ্ধ চহৰৰ পৰা দূৰত্ব প্ৰায় ওঠৰ কিলোমিটাৰ আৰু শিৱসাগৰ চহৰৰ পৰা ষাঠি কিলোমিটাৰ যদি আপুনি মৰাণৰ ফালেদি আহে তেতিয়া আপুনি মৰাণ সোণাৰী ৰাস্তাত আহি জজলি পাচআলিত সোঁহাতেদি চেপন ৰাজগড় ৰাস্তাত গলে পাব আৰু গৈ থাকিলে দিচাং পানী দলং উঠাৰ আগত সোঁহাতে কাষৰ ৰাস্তাৰে প্ৰায় পাঁচশ মিটাৰমান সোমাই গলেই এই মহটোত উপস্থিত হব পাৰিব আপোনালোকে কেতিয়াবা এই মঠলৈ গলে ইয়াৰ পৰা প্ৰায় ছয় কিলোমিটাৰ দূৰত্বত থকা চলাপথাৰ বৌদ্ধ মঠো দৰ্শন কৰিব পাৰে এতিয়া হ' অন্য এটা কথালৈ হিন্দু ধৰ্মাৱলম্বীৰ এগৰাকী লোক হিচাপে মই আন ধৰ্মৰ মঠলৈ যোৱাটো কিছু লোকৰ চকুত ভুলো হ'ব পাৰে কিন্তু আমাৰ হিন্দু শাস্ত্ৰতে উল্লেখ আছে যে আমি সেই ধৰ্মটো পালন কৰোঁ বা নকৰোঁ কিন্তু অন্য ধৰ্মক সন্মান জনোৱা উচিত লগতে আমি মানুহবোৰ শান্তি প্ৰিয় মানুহ গতিকে আমি শান্তি বিচাৰি থাকোঁ য'তে শান্তি পাওঁ তলৈকে যাওঁ বা শান্তি পোৱা জেগাতেই থাকি আহিব বিচাৰোঁ গতিকে এই ভিডিঅ'টো